নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ লগতে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা কেইবাটাও ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব। আমেৰিকা যুক্তৰাষ্ট্ৰত বানৰ তাণ্ডৱ অব্যাহত আছে। আমেৰিকাত 40ৰো অধিক লোকৰ মৃত্যু হৈছে বানৰ কবলত পৰি। এই মুহূৰ্তত জনাইছো এটা আন্তঃৰাষ্ট্ৰীয় খবৰ। আমেৰিকা যুক্তৰাষ্ট্ৰত বানৰ তাণ্ডৱ অব্যাহত আছে। নিউয়ৰ্ক আৰু নিউ জাৰ্চিত 40ৰো অধিক লোকৰ মৃত্যু হৈছে। নিউয়ৰ্কত 13 গৰাকী আৰু নিউ জাৰ্চিত 27 গৰাকী লোকৰ মৃত্যু হোৱাৰ কথা সদৰি কৰিছে আমেৰিকাৰ প্ৰশাসনে। বিগত 22 বছৰত এনে বিধ্বংসী বানৰ সন্মুখীন হোৱা নাছিল আমেৰিকাবাসী। বিগত সপ্তাহৰ পৰা আমেৰিকাত ধাৰাবাহিকভাৱে হৈ আছে প্ৰচণ্ড বৃষ্টিপাত আৰু ধুমুহা, আৰু ইয়াৰ বাবে আমেৰিকা যুক্তৰাষ্ট্ৰত 40ৰো অধিক লোক ধুমুহা আৰু লগতে বানৰ কবলত পৰি মৃত্যু হৈছে। আৰু আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নতুন দলঙৰ কথা ঘোষণা কৰিছে। নিমাতী ঘাটত মৃত্যুৰ কেৰিলি হোৱাৰ পাছত মন্ত্ৰীৰ পদত্যাগৰ দাবী কংগ্ৰেছৰ। বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব হৈছে প্ৰদেশ কংগ্ৰেছ। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কৈছে যে 2016 চনত মোদীয়ে কৈছিল মাজুলীত কেবিনেট পাতি শুনোৱালেও কৈছিল দুবাৰকৈ স্থাপন কৰিছিল দলঙৰ আধাৰশিলা। বিনিময়ত আমি পালো পৰিমিতা দাসৰ মৃত্যু আৰু অনেকৰ অৰ্তনাত। এই কথা উল্লেখ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। এতিয়া চৌদিশে চৰকাৰৰ বিৰুদ্ধে উদ্যোগীৰণ ঘটিছে ক্ষোভৰ। বিশেষকৈ যোৰহাট মাজুলী সংযোগী দলংখন বিজেপি চৰকাৰে প্ৰতিশ্ৰুতি অনুসৰি নিৰ্মাণ কৰিব নোৱাৰাৰ বাবে তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছে। বিৰোধী দলসমূহেও এই সুযোগতে কঠোৰ সমালোচনা কৰিছে ৰাজ্য চৰকাৰক। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 2016ৰ 23 মাৰ্চত মাজুলীত কৈছিল যে 70 বছৰে নোহোৱা মাজুলী সংযোগী দলং 5 বছৰত হ'ব বুলি। বিজেপি চৰকাৰে 2016 চনত দায়িত্ব লৈ নামামি ব্ৰহ্মপুত্ৰ পাতিছিল। মাজুলীৰ দলঙৰ দুবাৰকৈ আধাৰশিলা স্থাপন কৰাৰ পাছতো এতিয়ালৈকে দলং নিৰ্মাণ নহল, যাৰ বাবে ফেৰী সেৱা অব্যাহত থকাৰ সময়তে এই অঘটন সংঘটিত হৈছে মাজুলীত। কিন্তু তাৰ বিনিময়ত আমি আজি কি পালো? পৰিমিতা দাসৰ মৃত্যু। এই কথা উল্লেখ কৰিছে প্ৰদেশ কংগ্ৰেছৰ নৱনিযুক্ত সভাপতি ভূপেন বৰাৰ। লগতে ভূপেন বৰাই প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো কঠোৰ সমালোচনা কৰি কয় যে মাজুলীৰ মানুহৰ মূৰৰ ওপৰত দলং সাজি এজন মানুহ মুখ্যমন্ত্ৰী হৈ পিছত কেন্দ্ৰীয় মন্ত্ৰী হ'ল। মুখ্যমন্ত্ৰী হৈ মাজুলীত কেবিনেট পাতি দলং হ'বই বুলি কৈছিল সোণোৱালে, কিন্তু সেয়া সম্ভৱ নহল বাস্তৱ ক্ষেত্ৰত। লগতে কথাৰ প্ৰসংগত ভূপেন বৰাই কয় যে ৰুৰু ছাৰ্ভিচ মুকলি কৰিছিল। এতিয়া সেই ৰুৰু ছাৰ্ভিচ চেল্ফি চেণ্টাৰ হৈছেগৈ। মাজুলীৰ নৈপৰীয়াৰ ভূত লৈ এতিয়া সাগৰীয় বতাহ খাই আছে সোণোৱালে। লগতে পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীকো এইবাৰ তীক্ষ্ণ ভাষাৰে সমালোচনা কৰিছে ভূপেন বৰাই, আৰু লগতে কৈছে যে 2018 চনত আজিৰ মুখ্যমন্ত্ৰীৰ সমষ্টিত ভয়ংকৰ নাও দুৰ্ঘটনা হৈছিল। 2018 চনতেই পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে ব্ৰহ্মপুত্ৰত ছিংগল ইঞ্জিন নাও চলিবলৈ নিদিও বুলি বিধানসভাৰ মজিয়াত ঘোষণা কৰিছিল। কিন্তু মন্ত্ৰী পাটোৱাৰীৰ সদম্ভ ঘোষণাৰ পিছতো ৰাজ্যত ছিংগল ইঞ্জিন নাও চলিয়ে থাকিল। আজি মুখ্যমন্ত্ৰীয়ে ছিংগল ইঞ্জিন নাও বন্ধ কৰিব বুলি কৈছে। পৰিমিতা দাসৰ বলি দিবলৈকে ছিংগল ইঞ্জিন নাও চলাই ৰখা হৈছিল নেকি বুলিও প্ৰশ্ন কৰিছে ভূপেন বৰাই। লগতে ভূপেন বৰাই কয় যে বহু দুৰ্ঘটনাৰ বাবে বহু মন্ত্ৰীয়ে দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰিছিল, কিন্তু নাও দুৰ্ঘটনা ঘটিলেই বিভাগটোৱে বাৰম্বাৰ কেইজন বিষয়াকে নিলম্বন কৰি আছে। এইবাৰো জল পৰিবহণ বিভাগৰ বিষয়া বিক্ৰমাদিত্য চৌধুৰীক নিলম্বন কৰিছে। মন্ত্ৰী কিন্তু এজনেই আছে। এই বুলি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীক কটাক্ষ কৰি ভূপেন বৰাই আকৌ কয় আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ মন্ত্ৰীজনে অসমৰ জনগণৰ মাজত দৃষ্টান্ত সৃষ্টি কৰি পদত্যাগ কৰিবলৈ দাবী জনালো। পৰৱৰ্তী খবৰটো হৈছে নগাঁৱৰ CRPF কেম্পত সতীৰ্থ জোৱানক গুলিয়ালে এজনে। ইনচাৰ্জ ৰাইফলেৰে মূৰত গুলিয়াই আত্মহত্যা আক্ৰমণকাৰী CRPF জোৱানৰ। আহত জোৱানজনক বৰ্তমান সময়ত GMCHলৈ প্ৰেৰণ কৰা হৈছে। নগৰ কাটিয়ামাৰী স্থিত CRPF কেম্পত দুজন CRPF জোৱানৰ মাজত হোৱা গুলিয়াগুলিৰ ফলত
বিজয় কুমাৰ মিশ্ৰ নামৰ এজন জোৱান নিহত হোৱাৰ লগতে প্ৰাঞ্জল দত্ত নামৰ আন এজন জোৱান গুৰুতৰভাৱে আহত হৈছে। জানিব পৰা মতে বুধবাৰে নিশা কৰ্তব্য সামৰি নিজৰ অস্ত্ৰ জমা দিবলৈ গৈছিল বিজয় মিশ্ৰ নামৰ জোৱানজন। সেই সময়ত অস্ত্ৰাগাৰৰ দায়িত্বত আছিল প্ৰাঞ্জল দত্ত নামৰ CRPFৰ জোৱানগৰাকী। মিশ্ৰই নিজৰ ৰাইফলৰ এটা মেগজিন জমা নিদিয়াক লৈ প্ৰাঞ্জল দত্তৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হয়। ইয়াৰ পিছতে বিজয় মিশ্ৰ নামৰ জোৱানজনে প্ৰাঞ্জল দত্তলৈ গুলী চালনা কৰে, ফলত প্ৰাঞ্জল দত্তৰ ভৰিত গুলীবিদ্ধ হয়। ইয়াৰ পিছতে নিজৰ ইনচাৰ্জ ৰাইফলেৰে বিজয় মিশ্ৰই নিজৰ মূৰত গুলী কৰি আত্মহত্যা কৰে। আৰু ইতিমধ্যে আহত প্ৰাঞ্জল দত্তক গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত চমুকৈ GMCHলৈ প্ৰেৰণ কৰা হৈছে। আহত প্ৰাঞ্জল দত্তৰ ঘৰ যোৰহাটত হোৱাৰ বিপৰীতে নিহত বিজয় মিশ্ৰৰ ঘৰ বিহাৰত বুলি জানিব পৰা গৈছে। ইতিমধ্যে ঘটনাস্থলীত CRPFৰ IGP পৰ্যায়ৰ বিষয়াৰ লগতে নগাঁৱৰ অতিৰিক্ত আৰক্ষী অধীক্ষক সদৰ ধ্ৰুৱ বৰা উপস্থিত হৈ ঘটনাৰ বুজ লয় আজি। আৰু পৰৱৰ্তী খবৰটো হৈছে এটা আন্তঃৰাষ্ট্ৰীয় খবৰ। তালিবানে ধ্বংস কৰিছে আফগানিস্তানৰ আন্তঃৰাষ্ট্ৰীয় সংগীত প্ৰতিষ্ঠান। তবলা পিয়ানো সকলো ভাঙি চুৰমাৰ কৰিছে তালিবানে। তালিবানে আফগানিস্তানত চৰকাৰ গঠন কৰাৰ পাছতে কাবুলত থকা আফগানিস্তান নেশ্যনেল ইনষ্টিটিউট অৱ মিউজিকত প্ৰৱেশ কৰি প্ৰতিষ্ঠানখনৰ সকলো বাদ্যযন্ত্ৰ ধ্বংস কৰি পেলাইছে। ছেপ্টেম্বৰ মাহটো আফগানিস্তানৰ বাবে এটা কলা মাহ। এসময়ৰ বিখ্যাত অল ফিমেল জহৰা অৰ্কেষ্ট্ৰা আজি মৰিশালী। পোলেণ্ডত থকা আফগানিস্তানৰ ৰাষ্ট্ৰদূত তাকিৰ কাদিৰিয়ে এইদৰে কয়, তালিবানে আফগানিস্তান ৰাষ্ট্ৰীয় সংগীত প্ৰতিষ্ঠানখনৰ ভিতৰত প্ৰৱেশ কৰি সম্পূৰ্ণৰূপে প্ৰতিষ্ঠানখনত থকা তবলা পিয়ানোকে ধৰি সকলোবোৰ সংগীতৰ সৈতে ব্যৱহৃত বাদ্যযন্ত্ৰ ধ্বংস কৰি পেলাইছে। উল্লেখযোগ্য যে তালিবানে কাবুল দখল কৰাৰ পাছতে আফগানিস্তানত সংগীত নিষিদ্ধ কৰাৰ কথা ঘোষণা কৰিছিল আৰু তাৰ পাছতে এনেধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে প্ৰতিদিনেই। লগতে অতিকৈ দুখবৰ যে এগৰাকী জ্যেষ্ঠ লোকসংগীতৰ শিল্পীকো তালিবানী সন্ত্ৰাসবাদীয়ে নৃশংসভাৱে ঘৰৰ পৰা উলিয়াই আনি গুলীয়াই হত্যা কৰিছিল। তালিবানৰ উত্থানৰ পাছতে দেশখনৰ আগশাৰীৰ মহিলা কণ্ঠশিল্পীসকলে দেশ এৰি অন্য দেশলৈ পলায়ন কৰে। পৰৱৰ্তী খবৰটো হৈছে জনজাতীয় লোকৰ সমস্যা সমাধানৰ বাবে কেবিনেট কমিটি গঠনৰ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। জনজাতীয় লোকসকলৰ সকলো ধৰণৰ সমস্যাৰ সমাধানৰ বাবে অসম চৰকাৰে 3জনীয়া সদস্যৰে এখন কেবিনেট কমিটি গঠন কৰিছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই যোৱাকালি এই কথা সদৰি কৰে। CCTOৰ প্ৰতিনিধিসকলে ট্ৰাইবেল বেল্টৰ সুৰক্ষা, ভূমিৰ অধিকাৰকে আদি কৰি বিভিন্ন বিষয় সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ হাতত এখন স্মাৰকপত্ৰ দাখিল কৰে।